এটা ছুটি লৈ আহিছো এই মুহূৰ্তৰ বিগ আপডেট অসমৰ বাটপথৰ অৱস্থা এতিয়াও খুচনীয়া আপুনি থকা ঠাইখনৰ কিমান উন্নয়ন হৈছে বিশেষকৈ আমি যদি কওঁ ৰাস্তা ঘাটৰ কথা গ্ৰাম সড়ক যোজনা ৰূপায়ণ কৰা হৈছিল কিন্তু কেন্দ্ৰীয় সেই আঁচনিয়ে ঢুকি পাইছেনে অসম লৈ আহিছো আপডেট কিমান অনিয়ম হৈছে অসমক পুনৰ মাহিয়াৰ দৃষ্টিৰে চোৱা হৈছে নিকা বুলি কোৱা অসমৰ চৰকাৰৰ আন এক তথ্য আহিছে পোহৰলৈ কেন্দ্রীয় সরকারের যুর আসনে সেই আসনি অসম কিন্তু এতিয়াও ঢুকি পোৱা নাই এতিয়াও উন্নয়ন পোৱা নাই অসমৰ বাটপথৰ কেন্দ্রীয় আসনি রূপায়ণত অসমত চরম গাফিলতি হওয়া বলে শেহতীয়াকৈ আমি খবর লাভ করছো শেহতীয়া খবর আমি লৈ আহিছো তথ্য সহকারে প্রধানমন্ত্রী গ্রাম সড়ক যোজনাত সরকারে ভেকু ভাওনা করেছে গ্রাম সড়ক যোজনা রূপায়ণ করলে কিন্তু হাতে কামে একো করা দেখবলে পোৱা নগল এতিয়াও প্রকান্ড প্রকান্ড গাঁত রাজপথত রাজপথে যাব নোৱাৰে পুখুরী সদৃশ গাঁত বরষুণের লগেলগে বানপানী হয় আর 433টা পথৰ 1,503টা ইতিমধ্যে নিৰ্মাণ হোৱা নাই শেহতীয়াকৈ যিটো খবৰ আমি লাভ কৰিছোঁ বহু কোটি টকা খৰচ কৰা হৈছে প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ নামত কিন্তু সেই কোটি টকা আহিল নে অসমলৈ তাক লৈ এতিয়া প্ৰশ্ন হৈছে লক্ষ্য নিৰ্ধাৰণৰ ক্ষেত্ৰত যিমানবোৰ পথৰ কথা নিৰ্ধাৰণ কৰা হৈছিল সকলোবোৰ পথ আজি পৰ্যন্ত নিৰ্মাণ কৰা নহ'ল অসমৰ উজনি অসমলৈ যদি আপুনি যায় তেনেহ'লে প্ৰকান্ড প্ৰকান্ড গাঁত আপুনি এতিয়াও দেখিবলৈ পাব আজি পৰ্যন্ত কেন্দ্ৰীয় চৰকাৰৰ সেই আঁচনিয়ে ঢুকি নাপালে সম্পূৰ্ণ হৈ নুঠিল 77খন দলং নিৰ্মাণৰ কাম 77খন দলং অসমত নিৰ্মাণ হ'ব বুলি যিহেতু প্ৰতিশ্ৰুতি দিছে চৰকাৰখনে আজি পৰ্যন্ত সেই দলং নিৰ্মাণৰ কামেই আৰম্ভ নহ'ল প্ৰথম দ্বিতীয় পৰ্যায়ৰ পথ দলঙৰ সকলো নিৰ্মাণ 2022চনৰ ভিতৰত সম্পূৰ্ণ কৰাৰ লক্ষ্য এইখন চৰকাৰে লৈছিল কিন্তু 22 শেষ হ'ল 23ৰো আজি 3 মাহ সম্পূৰ্ণ হ'ল কিন্তু আজি পৰ্যন্ত 7খন দলং নহ'ল সেইবোৰ পথ নিৰ্মাণ নহ'ল যিবোৰ পথৰ বাবে প্ৰতিশ্ৰুতি চৰকাৰখনে দিছিল বিজেপি মিত্ৰজোঁটৰ আমোলত কিন্তু উন্নয়নৰ নামত এটা ভেকু ভাওনা উন্নয়নৰ বাস্তৱ ছবিখন ওলাই পৰিছে আন এক তথ্যহে এতিয়া পোহৰলৈ অহা দেখিবলৈ পোৱা গৈছে আপুনি থকা ঠাইখনৰ কিমান উন্নয়ন হৈছে ফটো পঠাওক আমালৈ আপুনি থকা ঠাইখনৰ ৰাস্তা ঘাটৰ অৱস্থা এতিয়া কেনেকুৱা কেনেকুৱা ধৰণে জ্বালা যন্ত্ৰণা খাবলগীয়া হৈছে অসমবাসীয়ে বিভিন্ন সময়ত আমি দেখুৱাই গৈছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ দৃশ্যসমূহ কেনেকৈ উন্নয়নৰ নামত ভেকু ভাওনা কৰিছে এইখন চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ পৰা অহা পুঁজি অসমত এতিয়ালৈকে অহা নাই আঁচনি ৰূপায়ণ কৰিছেহে মাত্ৰ আঁচনিৰ ওপৰত আঁচনি ইখনৰ পাছত সিখন আঁচনি ৰূপায়ণ কৰিছে কিন্তু আঁচনিৰ নামত হিতাধিকাৰীৰ সৃষ্টিটো কৰিছে ঠিকেই কিন্তু প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ কথা যদি আমি কওঁ তেনেহ'লে প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ নামত যিমান কোটি টকা ধাৰ্য কৰা হৈছিল আজি পৰ্যন্ত কিন্তু উন্নয়ন এইখন অসমত দেখিবলৈ পোৱা নগ'ল বিশেষকৈ বাটপথৰ দুৰৱস্থাই জ্বলাকলা খুৱাইছে অসমবাসীক বাটপথত ইমানেই অৱস্থা বেয়া 128টাকৈ পথৰ নিৰ্মাণ আজি পৰ্যন্ত সম্পূৰ্ণ নহ'ল লক্ষ্য নিৰ্ধাৰণৰ এবছৰ উকলি যোৱাৰ পিছতো প্ৰথম দ্বিতীয় পৰ্যায়ৰ 128টা পথ আজি পৰ্যন্ত তেনেকৈয়ে পৰি ৰৈছে 128টা পথৰ 246.91 কিলোমিটাৰ পথছোৱা যে তেওঁলোকে নিৰ্মাণ কৰাৰ সপোন দেখুৱাইছিল সেই সপোন কিন্তু বাস্তৱত কেতিয়াও ৰূপায়ণ হোৱা দেখিবলৈ পোৱা নগ'ল বিজেপি মিত্ৰজোঁটৰ আমোলত AI চলিছে ভেকু ভাওনা উন্নয়নৰ বাস্তৱ ছবিখন ওলাই পৰিছে অন্য এক তথ্যহে পোহৰলৈ অহা দেখিবলৈ পোৱা গৈছে চৰম গাফিলতি হৈছে অসমত কেন্দ্ৰীয় আঁচনি ৰূপায়ণৰ নামত চৰম গাফিলতি নিকা বুলি কোৱা অসমৰ এই সঁচা ছবিখন আমি দেখুৱাইছোঁ টাইম এইটৰ দৰ্শকক আজি পৰ্যন্ত পথৰ যি সপোন অসমক দেখুৱাইছিল সেই সপোন কিন্তু আজি পৰ্যন্ত বাস্তৱ হোৱা দেখিবলৈ পোৱা নগ'ল নিকা পথ হ'ব বুলি কৈছিল উন্নয়ন হ'ব বুলি কৈছিল কিন্তু আজি পৰ্যন্ত নহ'ল 433টা পথৰ কাম আজি পৰ্যন্ত সম্পূৰ্ণ নহ'ল 128টা পথৰ পুনৰ নিৰ্মাণ আজি পৰ্যন্ত সম্পূৰ্ণ নহ'ল 128টা পথৰ 246.91 কিলোমিটাৰ পথৰ নিৰ্মাণৰ কাম আজিও সম্পূৰ্ণ হোৱা নাই সম্পূৰ্ণ হৈ নুঠিল 77খন দলং নিৰ্মাণৰ কাম কাজ ভঙা দলঙেৰে কেনেকৈ জমৰ যাতনা ভুগি যাতায়াত কৰিবলগীয়া হয় বিভিন্ন অসমবাসীয়ে বিশেষকৈ নৈপৰীয়া ৰাইজে আজিও নাৱত উঠি যাত্ৰা কৰিবলগীয়া হয় কেনে এক পৰ্যায় পাইছেগৈ অসমখনৰ সঁচা ছবি আমি বিভিন্ন সময়ে দেখুৱাই আহিছোঁ গ্ৰাম্যাঞ্চলৰ পৰিৱেশ যথেষ্ট দুখজনক বিভিন্ন ঠাইত ভঙা দলঙেৰে বিপদজনক যাত্ৰা কৰিবলগীয়া হয় বহু ছাত্ৰ ছাত্ৰীয়ে আজিও নাৱেৰে পাৰ হৈ স্কুললৈ যাবলগীয়া হয় সেইখন অসম আৰু সেইখন অসমত আজি পৰ্যন্ত কিন্তু উন্নয়ন নাই দলং নিৰ্মাণ নহ'ল নাৱেৰেই যাতায়াত অব্যাহত আছে বিভিন্ন সময়ত ভয়ংকৰ ঘটনা হয় বহু ছাত্ৰ ছাত্ৰীয়ে নাও লৈ চাইকেল লৈ যাত্ৰা কৰিবলগীয়া হয় চাইকেল নাৱত উঠাই তেওঁলোকে নাৱেৰে নৈ পাৰ হয় আৰু তাৰ পাছতে সিপাৰলৈ গৈ তেওঁলোকে স্কুলত পঢ়ে এনেকুৱা এক পৰিৱেশ আমাৰ অসমখনত কিন্তু আজি পৰ্যন্ত দলং 77খন নিৰ্মাণ কৰা হোৱা নাই 128টা পথৰ পুনৰ নিৰ্মাণ আজি পৰ্যন্ত সম্পূৰ্ণ নহ'ল 128টা পথৰ 246.91 কিলোমিটাৰ পথৰ নিৰ্মাণৰ কাম আজি পৰ্যন্ত সম্পূৰ্ণ নকৰিলে এইখন চৰকাৰে আৰু ইয়াক লৈ এতিয়া নিশ্চিতভাৱে প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব অসমবাসীৰ মাজত